বিজেপি দলৰ এগৰাকী বিধায়কৰ ধৰ্ষণ কাণ্ডই ইতিমধ্যে অৰুণাচল প্ৰদেশত তীব্ৰ জোকাৰণিৰ সৃষ্টি কৰিছে। এগৰাকী মহিলা চিকিৎসকক সেইগৰাকী বিজেপি বিধায়কে এখন হোটেললৈ মাতি নি যেনেধৰণে বলপূৰ্বকভাৱে ধৰ্ষণ কৰিলে আৰু তাৰ পিছত ন্যায় বিচাৰি বিগত প্ৰায় দুটা মাহতকৈ প্ৰায় তিনিমাহ সময় সেই পৰিয়ালটোৱে তেওঁলোকে মন্ত্ৰী বিধায়ক বা ন্যায়ালয়ৰ দুৱাৰে দুৱাৰে ঘূৰিবলগীয়া হৈছে। যদিও এই মুহূৰ্তত এক প্ৰকাৰ হতাশ হৈ পৰিছে, তথাপিও কিন্তু তেওঁলোকে ন্যায় লাভৰ আশাত বন্দী হৈ আছে। আমি ক'ব বিচাৰিছোঁ অৰুণাচল প্ৰদেশৰ যিগৰাকী বিধায়কৰ বিৰুদ্ধে ইতিমধ্যে ধাৰাবাহিকভাৱে প্ৰতিবাদ অব্যাহত আছে, সেইগৰাকী বিধায়ক গৰুক পাৰডুং। আৰু সেই গৰুক পাৰডুঙে নিজৰ সমষ্টিত এগৰাকী মহিলা চিকিৎসক কৰ্মৰত আছিল। সেইগৰাকী চিকিৎসকক ইটানগৰৰ এখন হোটেললৈ মাতি নি অফিচিয়েল কামৰ কথা কৈ, অফিচিয়েল মিটিঙৰ কথা কৈ মাতি নি বলপূৰ্বকভাৱে ধৰ্ষণ কৰিছিলে। আৰু ইতিমধ্যে অৰুণাচল প্ৰদেশত ইয়াক লৈ ব্যাপক প্ৰতিবাদো হৈছে। আমি আজি সেইগৰাকী ভুক্তভোগী মহিলাৰ লগত প্ৰকৃততে কি হৈছিল, কেনেধৰণৰ ঘটনা সংঘটিত হৈছিল, সেই মহিলাগৰাকীৰ সৈতে আছোঁ। আৰু সেই মহিলাগৰাকীৰ ভুক্তভোগী মহিলাগৰাকীৰ সৈতে আমি কথা পাতি জানিবৰ কাৰণে চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ। সেইদিনা প্ৰকৃততে 12 অক্টোবৰৰ নিশা আছিল, আপোনাক অফিচিয়েল এখন মিটিং আছে বুলি ইটানগৰলৈ MLA মাতি পঠিয়াইছিল। তাৰপিছত কেনেধৰণে কি হৈছিলে যিখিনি ক'ব পাৰে, কেনেধৰণে আপোনাক কি কৈছিলে, আপোনাক সুৰা অফাৰ কৰিছিলে, ৱাইন অফাৰ কৰিছিলে, পিছত কি হৈছিলে? নাই, মই ঘৰতে আছিলে, তো সি মোকে মই মোক ফোন কৰিছে, ফোন কৰি কিনে কৈছে কি মেডাম আপুনি ইয়াতে অফিচিয়েল মিটিং আছে, আহি যাওক হৈ কিনে মোক ইণ্ডিকেট হোটেল এড্ৰেছটো দিছিলে। তো মই বি হ'ব ঠিক আছে, অফিচিয়েল মিটিং আছে, তো MLA মাতি আছে, তো যাবই লাগে, আৰু সেইটোতো মই জব আছে, মোৰ ডিউটি আছে। তো মই সেইটো ভাবি কিনে ঠিক আছে কৈ কিনে মই তাত তাৰ যি সি লোকেশ্যন কৈছে হোটেলত তাতে মই বাহিৰত গৈছে পঞ্চি কিনে তাৰ পঞ্চাৰ পিছতে মই তাক ফোন কৰিছোঁ, মই সুধিছোঁ মানে কোনটো জেগাতে আছে না। তো সি মোকে কৈছে হ ইয়াতে আহি যাওক, তো ওপৰত আহি যাওক কিনে এইটো পাৰামান কৈ কিনে হোটেলখন নাম কৈছে। তো মই ভাবিছোঁ পাৰামানটো ক'ত আছে মইতো জানা নাই, কেলেকৈ সি পিপছ কৈছিলে, তো তই কৈছে চামনে আছে এনে কৈ কিনে। তো মই অলপ গাড়ীৰ পৰা ওলাই কিনে খোজকাঢ়ি চাইছে, তো দেখি পাইছে, তো মই কৈছোঁ তাতে মই গৈছোঁ চাইছে, তো মই ছাৰপ্ৰাইজ হৈছে কেলেকৈ সি এটা MLA আছে, এটা বিধায়ক আছে, কোনোতো মানুহ হ'ব লাগে না। তো আমিবিলাকতো এনেকৈ ভবা নাই কি সি অকলে হ'ব ভাবি কিনে। তো সি বি কৈছিলে অফিচিয়েল ষ্টাফ অলৰেডি তাতে অফিচাৰ্ছবিলাক আছে, মিটিং কৰি আছে। তেতিয়া মই তাক সুধিছে তাকে আৰে আপোনাৰ এইটো ষ্টাফবিলাক ক'ত আছে না, আৰু এইটো PSOবিলাক ক'ত আছে এনেকৈ কৈছে। তো সি কৈছে সিবিলাক গ'ল না, নাই আছে না এনেকৈ কিনে। তো মোৰ ছাৰপ্ৰাইজ হ'লে বি লেকিন সি MLA আছে, মই হাজবেণ্ডৰ মোৰ হাজবেণ্ডৰ ক্লজ ফ্ৰেণ্ড আছে। তো মই এইটো এনেকৈ এনেকৈ কিবা ডাউট হোৱা নাই। যেতিয়া মই ৰুমত এণ্টাৰ কৰিছোঁ সি কৈছে ভিতৰত আহিবি কৈ কিনে, ৰুমত আহি তো এণ্টাৰ কৰিছে তাতে হা সি মোকে ৱাইন খাব নেকি কৈ কিনে এইটো অফাৰ কৰিছিলে। মই কৈছে মই নাই খাব না, আপুনিতো জানে মোৰ কাতো IVF ট্ৰিটমেণ্ট চলি আছে, মোৰ ইমান হেভি বিজি ইনজেকশ্যন মাৰাই দৱাই খাই আছে, মই নাই খাব আৰু মানে এনেকৈ কৈ কিনে। তো সি কৈছে ঠিক আছে মই খাম, আপুনি বিয়া নাই পাবি না। মই কৈছে খাবি একো নাই না এনেকৈ কৈ কিনে। তেতিয়া সি কৈ মানে ছাডেনলি মানে ৱাশ্ৰুম যাম এনেকৈ কৈ কিনে মোকে, সি ৱাশ্ৰুম গোৱা যিনা এক্টিং কৰি কিনে তাৰপিছতে সি মানে ৰিটাৰ্ণ সেই দৰজাটো লক কৰি দিছে। তো তাৰপিছতে সি আৰে মই মই তাক মই সুধিছে আপুনি কি কৰ মানে কেলে দৰজা বন্ধ লক কৰিছে, খুলি দিবি কৈ কৈছে না। সি কৈছে নাই এইটো এনে থাকিব লাগে না, মই জবৰদস্তি খুলিবৰ কৰিছে। তো সি মানে সি মোকে মানে তাৰ পৰা খিচি লৈছে, মানে টানিছে না, খুলিবলৈ দিয়া নাই এনেকৈ কৰি কিনে। তাৰপিছত সি মোক মই বি মানে আজিবচা লাগিছে না, যেতিয়া সি মোকে মানা কৰিছে আৰু ইমান জোৰকে টানিছে, তো মই ছাৰপ্ৰাইজ হৈছে মানে কি হৈ গ'ল মানে চব বুজি মানে আৰে আপুনি পাগল হৈ গ'ল নেকি নে এনেকৈ। তো মই কৈছে সি মানে তেতিয়া মোক জবৰদস্তি মানে না এনেকুৱা মানে পাগল নিচিনা মানে না পুৰা তাৰ তাকতটো মানে মোৰ ওপৰতে মানে এপ্লাই কৰি আছে এনেকৈ কৰি মোক এনেকৈ কৰি কিনে সি জবৰদস্তি মতে মই বেছি ইনষ্টিট কৰিছোঁ, ৰেচিষ্ট কৰিছোঁ, মই ইমান তাতে তাকে হেল্প দিওঁ মানে। আপোনাৰ আপোনাৰ সেইদিনা আপোনাৰ লগত মোবাইল ফোন আছিলে, আপোনাৰ মোবাইল ফোনো সি লৈ গৈছিলে MLA এজনে
লৈ গৈছিল আপোনাক ফোনত যোগাযোগ কৰিব দিয়া নাই ফেমিলিৰ সৈতে? হা, মোৰ মোবাইলটো টেবুলতে মতলব ৰাখিছিলে না, তো টেবুল পৰা সি মোৰ মোবাইলটো মানে লৈ লৈছে, মানে লৈ কিনে যেতিয়া ফোন বাজি আছিলে তো সি ফোনটো উঠাই কিনে নামটো চাই আছে না, তাতে চাইছে, তাতে মোৰ হাজবেণ্ডক কল আহিছে, মানে বেছি মিছ কল আহিছিলে, মোৰ ফেমিলি মেম্বাৰ বি সব ফোন কৰি আছিলে। তাৰপিছতে সি মোকে এটা কলকে মোকে স্পীকাৰ অন কৰিবি কৈ কিনে কটা পাতিবলৈ দিছে না, মই স্পীকাৰ অন কৰিছোঁ, তো সেইটো মোৰ ঘৰ মানুহবিলাক সেইটোবিলাক মোৰ কা জিজাবিলাক আছিলে, সি কৈছে আপনার গাড়ি তো আমি বলে ট্রেক করেছে, তো ট্রেক মানে এইতো মিস্টার তো মুখে ফোন করেছে না, ফোন করেছে, তো মই ফোন নাই তাছে, তো মিস্টার তো টেনশন হয়ে গেল, আরে গাড়ি তো মুভমেন্ট হয়েছে কেলে, তো কেলে রিটার্ন আহা নাই, আর মই তো ইমান ড্রাইভিং পারফেক্ট নাই না, তো হাজবেন্ড ভাবিছে কিবা কিবি হয়ে গেল নাকি, নতুন গাড়ি আছে আর ড্রাইভিং বি পারফেক্ট নাই, অ্যাক্সিডেন্ট হয়েছে নাকি, এনেকা টাইপ না, তো সেই মোর ফ্যামিলি মেম্বার বিলা ফার্স্ট ঘর মুখে কল করেছে, ফোন বি নাই উঠাই আছে, তেতিয়া ঘরতে সিবিলা ফোন করেছে, ফোন করি কিনে তোর ভাবি ক'ত আছে উঠিছে, তো নাই আছে না, ওলাই গ'ল কৈছে, আরে এনে ফোন বি নাই উঠে আছে, কেনেকা কেতিয়া ওলাইছে কৈছে, তো অলপ দেরি হয়ে গেল এনে কৈছে না, আধা ঘন্টা এক ঘন্টা নিচিনা হয়ে গেল, হ্যাঁ সেইটো তো চাই আছে না, গাড়ি তো তাতে আছে, নাই হিলে যাই চাবিচোন কৈছে না, হোটেল গাড়ি তো পিপস কায় তো ভিভি প্লাজা কা, তাত লোকেশন দেখাই আছে, এনে কৈ কিনে হাজবেণ্ড তো চেপাতে আছিলে, তো তো এনে কৈ কিনে মোৰ ফেমিলি মেম্বাৰ তাত আহিছে, তো আরে গাড়ি তো আছে না, তো গাড়ি তো দেখি পাইছে, তারপর সিবিলাক মোকে ফোন করে আছে, তো তার ফোন বি মই নাই উঠাবল নাই পারি আছে, মানে উঠাবল দিয়া নাই, এনেকা হয় কিনে, তো লাস্ট মোকে একটা কল কে উঠাবল দিছে, তো সিবিলাক স্পিকার অন করবি কৈছে, হি শুনিছে, তাতে কই আছিলে কি আমি বোলো আপনার গাড়ি ওসরত আহি গল, আপনি কত আছে না, ইয়াতে এনে আপনাক বিচারি আছে, টেনশন হয়ে আছে, আমি বোলো কই কিনে, তো হি সামনে খারাপ করে মোকে কই আছে, মানে একবি নাই কবি না, এনে কবি মানে কিবা কিবি মানে বাহানা মারিব, মই কৈছে মই গর আহি কই দিম, আপনি বোলো ইয়াত পুরা যাবি না, মই এতিয়া মানে বেলেগ কামতে আছে কই কিনে, সিবিলাকে মই রিকুয়েস্ট করেছে, লেকিন সিবিলাক মোর কটা হোনা নাই, সিবিলাক কৈছে নাই আপনি যেনেকাই আহিব লাগে না, আহিলে যদি আমি বোলো যাম, এনে কিনে তেতিয়া তো সি গ্রুপ পড়ে তো সি জানি গল, কেলে কে এতিয়া তো তাত মানুহ বি আহি গল না, বাহারতে আছে যাবল নাই পারে, সি জানি গল, সি মোকে ইমান মানে ট্রিটেনিং দি আসলে না, তারপিছতে কি তুমি হেতু উলাই কিনে এনেকা নাই কব লাগে, মোর নাম নাই কব লাগে, তো রিপুটেশন কা সবাল আছে, তো তুমি নিজে ভাবি লোক, তুমি একটা সোয়ালি আছে, তুমি একটা অফিসার আছে, তুমি পিছত কলে যদি তোর কাহি বদনাম হব, মুখে এনে কৈছে, তুমি ইয়াতে আহিছে তোর বদনাম হব না, তোর সোয়াল তুমি নিজের বদনামটো বাঁচাবি, এনে কৈছে, মই তো একটা এমএলএ আছে, মই তো উলাই যাব, হি মুখে এটো বি কৈছিলে, ট্রেনিং দিছিলে হেতু সময়তে, লেকিন বি মোর তো দিমাগতে মানে এক কবিতা সি কি কি আরো কিবা বিয়া বিয়া করেছে, মারামারি করিব, এনেকা হয়ে যাব, মার্ডার হয়ে যাব, তোর হাজবেন্ড বি মারিলে যাবি কি, তাকে ই উল্টা মরিব, মানে না এনেকা না কি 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 কয় আসলে বেশি, মানে নানা রকম কটা কয় আসলে, মই তো মানে সেইটো সময়তে মানে মানে কান্দি বহি আসলে, আর ডিপ্রেস মানে পুরা মানে শোক হয়েছিল না, কি মই বিশ্বাসই নাই আসলে সেইটো মানুষ যোনকি আমি বিলাক ইমান বিশ্বাস করেছিলে, আর মোর নিজের মানে ফ্যামিলি ফ্রেন্ড আছে আর এমএলএ আছে না, এনেকা করেছে মানে ইমান সারপ্রাইজ হয়ে গেল, আর উপরত এনেকা মানে তার উপরতে ট্রিটেনিং দি আছে, এনেকা কারণে তো এনেকা হয়ে কিনে মানে সেইটো সেইটো ৰাতিতে তো মানে সি মানে তাত পুরা মানে মোকে বি রাস্তা দেখাই কিনে আপনি যায় যেনেকা হলে যাই কিনে আপনার এইটো মানুহ ঘর মানুহবিলাকে লৈ যাবি মানে না, তাকে এনেকা এনেকা সি মোকে কৈছে, হলে বি মই নাই ইমান ধ্যান নাই দিয়া আসলে, মই সি যি দেখাইছে রাস্তা তাত পুরা মই গৈছে, তাক মই ঘুরি বি চোৱা নাই, সি কত গল নাই গল, মই তো তাতেই কান্দি কিনে বহি আসলে, তারপর মই ফ্যামিলি মেম্বারবিলাকে লগ পাইছে, সিবিলাক মোকে তাত পুরা ঘর আনি আলে, তাকে বি মোকে সুধিছে মেম্বারবিলাক কত গৈছিলে কি হয়েছে, এনেকা হয় কিনা মই একো বি কবল পারা নাই। নেক্সট ডে আপনালোক থানালে গৈছিলে কেস দিবর কারণে, প্রথম আপনালোকে কেস দিব যেতিয়া গৈছিলে তেতিয়া আপনালোকৰ এফআইআর রেজিস্টার করা নাছিলে পুলিশে, আপনালোকে কমপ্লেইনটো বা অভিযোগটো কৰিছিলে, কি হৈছিলে থানাত, কি হৈছিলে থানাতে আমি বিলাক এফআইআর লৈ কিনে কমপ্লেইন লৈ কিনে গৈছিলে, তো সিবিলাক মোৰ এফআইআরটো চাইছে, পৰি কিনে একিউজটো এমএলএ আছে, তো তাৰপিছত সিবিলাক মানে তাত হাই লেভেলতে কল কৰিছে, কাক কল করেছে আমি বোলা নাই জানে, পিছত কৈছে মানে এসপি তো মানা করেছে, আমাবিলাকে এনেকা কৈছে না, অলপ রুখিবি এনেকা কই কিনে, সিবিলাক কেলে কি সেইটোবিলাক তো অফিসার্স আছে, তো সিবিলাক মানে পারমিশন লয়, সেইটো কেস তো বেশি ডাঙর মানে একিউজ তো এমএলএ হয়ে গেল না, সিবিলাক তেতিয়া কম পারমিশন লয় কয়, ইনফরমেশন দি কয়, তারপিছতে আমারবিলাক কৈছে অলপ রুখিবি কই কিনে, এসপি স্যার আহিব না, আহি কিনে চাব, তেতিয়ালৈকে রেজিস্টার নাই করিব না, আপনি বিলাক হেতুকে হ্যান্ড রিটেন তো টাইপিং সাপিং করে রেডি উডি করে কিনে তেতিয়া আহি থাকিবি, এনেকা কই মানে টাইম তো এনেকা হয়েছে, আমি বিলাক বি হসা মানি আসলে যি সিবিলাক কৈ আছে সেইটোকে শুনি আছিলে, ও এনেকা হ'ল নিয়ম কানুন আছে হ'ল এনেকৈ ভাবি কিনে, তো মেডিকেল ট্রিটমেন্ট কারণে বি মোকে ইভিনিংতে যাবি কৈছে, মই তাতে গৈছে, তো ঘুরি আহিছে 7-8 বাজি গল মানে না,
আহি গৈছে তো তেতিয়া বি মানে রেজিস্টার নাই কৰি আছে না, মানে তো ইমান দেরি হৈ গ'ল, কেলে কেছ রেজিস্টার নাই কৰি আছে না? আৰু মইতো একো বি বুজি নাই পাইছিলে, তো মই ইমান মানে মোৰ কাতো মেণ্টেলি এনে মানে ষ্ট্ৰেছ হৈ আছে, বহি আছিলে, মানে মই চকতে আছিলোঁ, মইতো সেইবিলাক যি কওঁ, বহিবি ক'লে বহি, উঠিবি ক'লে উঠে, যাবি ক'লে যায়, এনেকুৱা হৈ আছে না, বুজি না, তো কালি আহিবি এনেকৈ কৈছে না আমাৰবিলাকে, কালি মানে 14 হৈ যাব, তো 14 কালি আহিবি, কালি মানে ৰেজিষ্টাৰ কৰি দিব, আজি আমিবিলাক মাত্ৰ ৰিচিভ কৰিব, এনেকৈ এনেকৈ কৈছে না, মই জাষ্ট শুনিছিলে। তো হ'ব ভাবি কিনে মোৰ মিছাৰ বি হ'ব কৈ কিনে বিশ্বাস কৰি কিনে আমি বোলো ঘৰত আহি গ'লে, তো 7-8-9 বাজি গ'ল মানে ইভিনিংতে না, ঘৰত আহিছে আৰু নেক্সট দিনতে আকৌ টানাতে মৰ্ণিংতে 9-10 বাজি গৈছে, তো চেম এনেকুৱাই হৈ আছে, মানে পূৰা ডিলে কৰি আছে, সেইবিলাক মানে ৰেজিষ্টাৰ নাই কৰি কিনে বহি আছে, টাইম পাছ কৰি আছে, কৰি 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 কিনে সেইবিলাক ষ্টাফ লেট আহে, 12-1 বাজি গ'ল, লাঞ্চ টাইম হৈ গ'ল, ভাত খাবলৈ যায় কি হয় অলপ ৰখিবি এনেকুৱা কৈ কৈ কিনে, তাৰপিছতে মোৰ ফেমিলিবিলাক পূৰা খং উঠি গ'ল, সেইবিলাক খং উঠি কিনে পূৰা তাত সেইবিলাক অফিচাৰবিলাক তো লেডি আছিলে, হ'লে বি পূৰা কাজা কৰিছে, আপুনিবিলাক কি কি কাৰণে ৰেজিষ্টাৰ নাই কৰি আছে, কি ৰিজন আছে না, কেলে নাই কৰি আছে, আমাৰ বোলে কৈ দে কালি পৰা আজিলৈকে আমি বোলে ইয়াত খাৰা কৰি আছে, কেলে ৰেজিষ্টাৰ এতিয়ালৈকে নাই কৰি আছে, ৰেপ সৰু মৰু চুৰি কেছটোতো এফ আই আৰ দিলেতো এক ছেকেণ্ডত ৰেজিষ্টাৰ কৰে কেছটো, সেইটো ইমান ডাঙৰ মানে এনেকুৱা হাদচা হৈ গ'ল, ৰেপ আৰু মাৰ্ডাৰ পৰা ডাঙৰ কেছ কি হ'ব না, তো সেইটো ইমিডিয়েট একশ্যন কেলে নাই লৈ আছে, এতিয়ালৈকে এৰেষ্ট বি কৰা নাই, মানে দৌৰি কিনেতো এৰেষ্ট কৰিব লাগিছিলে না, মানে ৰেজিষ্টাৰ কৰি কিনে এৰেষ্ট বি কৰা নাই, এনেকুৱা হৈ গ'ল, তো কাজা কৰিছে তেতিয়া পিছত সেইবিলাক পুলিচবিলাক বি প্ৰেচাৰত আহি কিনে আমি পিছতে মানে তাকে মানা কৰি থৈছিলে, হ'লে বি সেইবিলাক মানে এইটো মানা এইটো বাবজুদ বি সেইবিলাক মানে উইদাউট পাৰ্মিশ্যন মানে ৰেজিষ্টাৰ কৰি দিলে কেছটো 3-4 বাজিতে, তেতিয়া পিছত মই শুনিছোঁ সেইবিলাক বি গালি খাইছে, আৰে আমিবিলাক মানা কৰিছিলে না ৰেজিষ্টাৰ নাই কৰিবৰ কাৰণে, সেইটো ছোৱালীকা কেছটো কি কাক সুধি কিনে ৰেজিষ্টাৰ কৰিছে, এনেকুৱা বি মানে পুলিচবিলাক গালি খাইছে কৈছে, মানে হাই লেভেল পূৰা, তো সেইটো জান এইটো হাই লেভেলটো কোন আছে এইটো আপুনিবিলাক জানি যাব বোলা পাব্লিকবিলাক। তাৰপিছত কোৰ্টৰ পৰা বেইল পালে, বেইল পালে তেখেতে, হাঁ কোৰ্টো, তাৰপিছতে সেইটো 14 যেতিয়া মোৰ ইভিনিংতে এফ আই কেছ কৰিছে, 15 মানে সেইবিলাক ফাইল কৰি কিনে 16 ডাইৰেক্ট মানে তাকে মানে ইণ্টাৰিম বেইল দি দিলে, মানে আৰামছে, মানে একো বি জাজ বি একো নাই কৈছে, এইটো মানে মই মেডিকেল কা এইটো ৱেইট মানে ৰখি ল'ম, চাই ল'ম, ইভিডেঞ্চ চাই ল'ম, এনেকুৱা একো বি নাই মানে মানে কৈছে, উইদাউট এনি ইনভেষ্টিগেশ্যন, উইদাউট এনি মানে এইটো ইভিডেঞ্চটো চাই কিনে মানে মানে যিমান ইভিডেঞ্চ আছে সেইটো বি অভাৰলুক কৰি কিনে সি এইটো জাজ বি মানে ডাইৰেক্টলি মানে এইটো মানে দি দিলে। তাৰপিছত আপোনালোকে লয়াৰ কোৰ্টৰ ওপৰত আপোনালোকে বা পুলিচৰ যিটো এনকোৱাৰি, পুলিচৰ যিখিনি দায়িত্ব, পুলিচৰ যিখিনি তদন্ত, তাত আপোনালোকে অসন্তুষ্ট হৈছে, আপোনালোকে সেইখিনি ভাল পোৱা নাই, তাৰ কাৰণে আপোনালোকে সুপ্ৰিম কোৰ্টলৈ, উচ্চতম ন্যায়ালয় আপোনালোকে গৈছে, উচ্চতম ন্যায়ালয়ত আপোনালোকে আবেদন কৰিছে, আপোনালোকৰ হিয়াৰিং হ'ব 9 তাৰিখে, আপোনালোকৰ হিয়াৰিং হোৱাৰ কথা আছে, আপোনালোকে সুপ্ৰিম কোৰ্টৰ পৰা কি আশা কৰিছে, আপোনালোকে ন্যায় জাষ্টিচ পাব বুলি আপোনালোকে আশা কৰিছে? হাঁ মইতো সুপ্ৰিম কোৰ্টকে পূৰা 100% ভৰসা আছে, এতিয়া যেনেকৈ মই সেইটো চাইছে সুপ্ৰিম কোৰ্ট আমাৰবিলাক কেছটো একেদিনতে মানে চাইছে, আমাৰ কেছটো চাই কিনে একেদিনতে আমাৰবিলাকে ডেট বি দি দিলে না, তো সেইটো মই তাৰ ইণ্টাৰেষ্ট আৰু তাৰ কাজ সেইটো মানে কামটো মই চাই কিনে মই ইমান ভাল লাগিছে না, আমাৰবিলাক মানে মই এইটো মোৰ কেছকে মানে সেইবিলাক ইমান মানে ছিৰিয়াছলি লৈ আছে, আৰু সেইটো আমাৰবিলাক কেলেকি ইয়াৰ পৰা অৰুণাচল মই ছিষ্টেম গভৰ্ণমেণ্ট পৰা তো মই এতিয়া ভৰসা নাই আছে, কেলেকি ইয়াক জাজবিলাক আৰু এইটো ছেশ্যন কোৰ্ট, হাই কোৰ্ট কি আছে সেইটোবিলাকতো চব মেনেজ আছে, পূৰা এইটো মানে MLA আৰু মিনিষ্টাৰ কা হাততে আছে এইবিলাক, সেইবিলাক মানে সেইবিলাকে 1-2 পইচা দিলে চব মানে মানে পিছলি যায়, এনেকুৱা হ'ল আছে, কেতিয়া বি ইভিডেঞ্চ আৰু মানে সচ্চাইকে মানুহ কা সেইটো মানে এইটোকে নাই চাব সেইবিলাক। এতিয়া আপোনালোকে কি বিচাৰে চৰকাৰৰ ফালৰ পৰা হওক, বা আপোনালোকে কি বিচাৰে এই বিধায়কজনৰ যোনজন MLA তেখেতৰ এগেইনষ্টত কেনেকুৱা একশ্যন লোৱাটো, কেনেকুৱা ব্যৱস্থা লোৱাটো আপোনালোকে আশা কৰে বা বিচাৰে? মইতো জাষ্টিচ বিচাৰি আছে,
মই মাং কৰি আছে, মোকেতো জাষ্টিছ যেনেকুৱা হ'লে বি লাগে, মই মৰিলে বি মই নাই এৰিব, মই মানে মৰালৈকে মই ফাইট কৰি থাকিব, মই গ্ৰুপ পৰ্দং পৰা মই মোকে তাক মই সজা দিলাই কিনেই এৰিব। সি ইমান মানে ডাঙৰ এইটো ক্ৰাইম কৰি কিনে আৰামছে এতিয়া ঘূৰি আছে। আৰু মই এইটো আমাৰবিলাক ছিষ্টেম কি আমাৰবিলাক হাই প্ৰফাইল এইটোবিলাক হাই লেভেল কা মানুহবিলাকে যেনেকৈ আমাৰবিলাক চি এম ছাৰ আছে আৰু কিৰণ আছে, সেইটোবিলাক মই মানে হাইলি ৰিকুৱেষ্ট কৰি আছে। আপুনিবিলাক মানে মানে নিজৰ ৰিষ্টা ৰিষ্টেদাৰী এনেকৈ নাই নিবালে ভাল আছে, সচ্চাইটো চাবি কোন সচ আছে কোন গলত আছে আপনিবিলাক বি ভালকে জানে, কিৰণ ছাৰ বি ভালকে জানে। সি সেইকাৰণে মই তাক মই ৰিকুৱেষ্ট কৰি আছোঁ, ষ্টপ প্ৰটেক্টিং হিম না, গ্ৰুপ প্ৰদংকে প্ৰটেক্ট কৰিব এৰি দিবি, প্ৰটেক্ট নাই কৰিলে ভাল আছে। তাক আমিবিলাক এম পি বনাইছে, ইমান ভাল পায়, ভাল মানুহ ভাবিছিলে, সি তো একদম মানে কি কওঁ এতিয়া এনেকুৱা যেতিয়া মোৰ কেছটো মইতো এতিয়া ক'বলৈ বি মই বেছি বিয়া লাগে না, এনেকুৱাতো মই তাক ভাবাই নাই কি এনেকুৱা বি ইমান তাক বি সি কৰিব বোলা, হ'লে বি ভগৱান চাই আছে কোন কি আছে কোন চাহী আছে কোন গলতি আছে। আৰু চি এম চাহকে বি মই এপিল কৰে, আপুনি বি অলপ সেইটো পাৰ্চনেলি নাই ল'লে ভাল আছে, আপুনি একটা পেৰেণ্টছ আছে, মোকে নিজৰ ভনী ভাবি কিনে নিজৰ বেটী ভাবি কিনে আপুনি বি মানে এইটো কেছটো মানে পাৰ্চনেলি চিৰিয়াছলি ল'লে ভাল আছে। সেইটো গ্ৰুপ পৰ্দংকে মানে মইতো এইটো ডিমাণ্ড কৰি আছে, ইমিডিয়েটলি টাৰ্মিনেট কৰিবি তাৰ পজিশ্যন পৰা। সি তাৰ পজিশ্যনটো একদম বিয়াকৈ মিছইউজ কৰি আছে, তাৰ পজিশ্যন পজিশ্যন কা বাজি পৰা সি মোকে আমাৰ অৰুণাচল এইটো হাইকৰ্ট আৰু এইটো ছেচন কৰ্ট পৰা জাষ্টিছ নাই পাইছে। সেইকাৰণে মানে মই এতিয়া চুপ্ৰিম কৰ্টে দিল্লীতে যাবলৈ মানে দৰকাৰ পাৰি গ'ল। এইটোত পলিটিকেলি প্ৰেছাৰত এম এল এজন হাৰি গৈছে বুলি আপুনি ভাবে নেকি, যে পলিটিকেলি বিজেপিৰ যিহেতু এম এল এ আৰু আপোনাৰ হাজবেণ্ডৰ লগৰ ভাল বন্ধু, আপোনাৰ হাজবেণ্ডো এজন বিজেপিৰ টপ লিডাৰ হয় আৰু তেখেতো এম এল এগৰাকী এজন বিজেপিৰ নেতা হয় বা এজন যি শাসকীয় ৰানিং গভৰ্ণমেণ্টৰ এজন বিজেপিৰ এম এল এ হয়, গতিকে এইটো পলিটিকেলি গোটেইটো তেখেতক ৰক্ষণাবেক্ষণ দিয়া হৈছে নেকি, চেফ দিয়া হৈছে নেকি পলিটিকেলি, আপুনি কি ভাবে? হাঁ মইতো এতিয়াতো মই পুৰা 100% মানে চিয়'ৰ হৈ গ'ল তাকে মানে পলিটিকেলি চব মানে প্ৰটেক্ট কৰি আছে গ্ৰুপ পৰ্দংকে, ইমান বিয়া মানুহকে সেইবিলাক এনেকৈ প্ৰটেক্ট কৰি কিনে কি চৰকাৰ চলাব। সেইকাৰণে মইতো ৰিকুৱেষ্ট কৰি আছে মানে এনেকুৱা বিয়া বস্তুকে বিয়া লিডাৰকে ওলাই দিব লাগে না, দুনিয়াতে আৰু ভাল ভাল লিডাৰ বি বেছি ভৰ্তি আছে, সেইকাৰণে দোচৰাকে বি মানে চান্স দিব লাগে। আৰু বিয়া মানুহকে এনেকৈ বনাই কিনে সেইবিলাক ষ্টেটকে কি ডেভেলপমেণ্ট লৈ আনিব, কালি আজি মোকে এনেকৈ কৰিছে কালি আৰু বেলেগ ছোৱালীকে কৰিব পৰহি আৰু কৰিব, মানে গোটেই দিন এনেকৈ কৰি থাকিব, সিবিলাক কি কাম কৰিব পাব্লিক কাৰণে আৰু ষ্টেট কাৰণে কি কাম কৰিব। সেইকাৰণে মইতো ৰিকুৱেষ্ট কৰি আছে এনেকুৱা বিয়া লিডাৰকে একদম জল্দি মানে জল্দ চে জল্দ মানে মানে একদম তাকে টাৰ্মিনেট কৰিব লাগে, তাৰকে পোষ্ট পূৰা হাতাব লাগে, একদম তাকে এইটো আটাই কিনে হাঁ তাক সজা দিব লাগে, মানে একদম তাকে ফাঁচি দি দিব লাগে, মানে এনেকুৱা আছে, সিতো ফাঁচি ডিজাৰ্ভই কৰে মানে, তাক একদম ইয়াতে দুনিয়াৰ পৰাই সি হটাই দিব লাগে, এনেকুৱা মানুহটো দুনিয়াতে বি ডিজাৰ্ভ নাই কৰে বহিবৰ কাৰণে। ঠিক আছে, থেংক ইউ। সেয়া আছিল যিগৰাকী ভুক্তভোগী মহিলা শাসকীয় বিজেপি দলটোৰ এগৰাকী বিধায়ক, সেইগৰাকী বামেং সমষ্টিৰ অৰুণাচলৰ বামেং সমষ্টিৰ বিধায়ক, যিগৰাকী বিধায়কৰ সি জঘন্য কামনাৰ বলি হ'বলগীয়া হৈছিল এগৰাকী মহিলা চিকিৎসক, আৰু সেই গৰুক পাৰ্দুং নামৰ বিধায়কগৰাকীৰ বিৰুদ্ধে ইতিমধ্যে সৰব হৈছে আৰু মুখ্যমন্ত্ৰী প্ৰেমা খাণ্ডুক কাটৰ আহ্বান জনাইছে। এইগৰাকী ভুক্তভোগী মহিলাই এইগৰাকী মহিলাই ন্যায় বিচাৰিছে আৰু এইগৰাকী বিধায়কৰ বিধায়ক পদ খাৰিজৰ লগতে এইগৰাকী মহিলাক ন্যায় প্ৰদানৰ কাৰণে ইতিমধ্যে ৰাজপথলৈ অৰুণাচলৰ বহু দল সংগঠন স্থানীয় লোকসকল ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে, যিহেতু সমগ্ৰ বিষয়টো এতিয়া উচ্চতম ন্যায়ালয়ৰ দুৱাৰ পাইছেগৈ বা উচ্চতম ন্যায়ালয়ৰ মজিয়া পাইছেগৈ আৰু উচ্চতম ন্যায়ালয়ে ইতিমধ্যে এই গোচৰটোৰ শুনানিও আৰম্ভ কৰিছে আৰু পৰৱৰ্তী সময়ত আচলতে দেখা যাব এগৰাকী ভুক্তভোগী মহিলাই যেনেধৰণৰ বিধায়কগৰাকীৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ কৰিছে বা সেই দিনটোত 12 অক্টোবৰৰ সেই নিশাটোত যেনেধৰণৰ ঘটনা সংঘটিত হৈছিল, সেই ভয়ানক বৰ্ণনা যেনেধৰণে দিছে, তাৰ আচলতে প্ৰকৃততে কেনেধৰণে এই মহিলাগৰাকীয়ে ন্যায় লাভ কৰে সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব।